এবার রঙা নদীর বান্ধ খুলি দিয়া হয়েছে আর ইয়ার পিছতে এলার্ট জারি করা হয়েছে। বান্ধ খুলি দিয়ার ফলত প্রচন্ড গতিত ভয়ামলৈ বাগৰিছে পানি আর ইয়ার পিছতে আতঙ্কিত হয়ে পড়ছে লোকসকল। এই মুহূর্তে খবর জানাই আছো ইখনের পাছত আনখন স্লুইস গেট খুলি দিয়া হয়েছে। এবার রঙা নদীর বান্ধর 4 নম্বর গেট খুলি দিয়া হয়েছে। নেৰা নেপেৰা বৰষুণৰ বাবে ইখনৰ পাছত আনখন স্লুইস গেট খুলি দিয়া হৈছে। এবাৰ ৰঙা নদীৰ বান্ধো খুলি দিয়া হৈছে। 11 বজাত খুলি দিয়া হ'ল স্লুইস গেট। দুখন ইজুত ঘনমিটাৰ গতি বেগেৰে নামিছে পানী। ভয়ামলৈ দুখন ইজুত ঘনমিটাৰ তীব্র বেগেৰে পানী ঢল নামিছে। ইয়াৰ পাছতে আতংকিত হৈ পৰিছে লোকসকল। বিক্ৰম বান্ধৰ 2 নম্বৰ গেটেৰে 2000 নিযুত ঘনমিটাৰ পানী নামি আহিছে। ভয়ামলৈ 2000 নিযুত ঘনমিটাৰকৈ পানী নামি আহিছে আৰু ইয়াৰ পাছতে লোকসকল আতংকিত হৈ পৰিছে। লখিমপুৰ বিহপুৰীয়াকে ধৰি কেইবাটাও প্ৰান্তত বানৰ আশংকা প্ৰকাশ কৰা হৈছে। পুনৰ ভয়ংকৰ বানৰ কবলৰ দিশে গতি কৰিছে ৰাজ্যৰ লখিমপুৰ বিহপুৰীয়াকে ধৰি ৰাজ্যৰ কেইবাটাও প্ৰান্ত জলমগ্ন হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। প্ৰতি ছেকেণ্ডত 296.96 ঘনমিটাৰ পানী আহিছে দিক্ৰঙেৰে। আৰু খান্দং জলবিদ্যুৎ প্ৰকল্পৰ আটাইকেইখন গেট মুকলি কৰা হৈছে। ইয়াৰ পাছতে 60খনকৈ গাঁও প্লাবিত হৈ পৰিছে। এইখনৰ পাছত আনখনকৈ গাঁৱত সোমাইছে পানী। ইয়াৰ পাছতে প্ৰশাসনৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰা হৈছে। ইটোৰ পাছত সিটো নদী বান্ধে খুলি দিছে ৰিজাৰ্ভাৰৰ গেট, যিটো এতিয়াও ৰাজ্যত অব্যাহত আছে। নেৰানেপেৰা বৰষুণ উজনিৰ পৰা নামনিলৈ নেৰানেপেৰা বৰষুণ অব্যাহত আছে আৰু তাৰ মাজতে ইখনৰ পাছত আনখন স্লুইচ গেট খুলি দিয়া হৈছে। নেৰানেপেৰা বৰষুণৰ পাছতে স্লুইচ গেট খুলি দিয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো। ভয়ংকৰ দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে। ইখনৰ পাছত আনখন স্লুইচ গেট ইতিমধ্যে খুলি দিয়া হৈছে আৰু ইয়াৰ পাছতেই এলাৰ্ট জাৰি কৰা হৈছে, কিয়নো প্ৰতি প্ৰায় 60খনতকৈ অধিক গাঁও ইতিমধ্যেই প্লাবিত হওয়ার খবর লাভ করা হয়েছে। লোকসকল আতঙ্কিত হয়ে পড়েছে, কেন পুনের এবার রঙা নদীর বান্ধ খুলি দিয়া হয়েছে। কেমেরাত এই ভয়ঙ্কর দৃশ্য বন্দী হয়ে পড়েছে। 11 বজাত খুলি দিয়া হয়েছে স্লুইস গেট। 2200 নিযুত ঘনমিটার গতিবেগেরে ভয়ামলৈ পানি নামি আহিছে। বিক্ৰম বান্ধৰ 2 নম্বৰ গেটেৰে 2000 নিযুত ঘনমিটার পানি নামি আহিছে ভয়ামলৈ। ইয়াৰ পাছতেই লখিমপুৰ বিহপুৰীয়াকে ধৰি কেইবাটাও প্ৰান্তত ভয়ংকৰ বানৰ আশংকা প্ৰকাশ কৰা হৈছে। ইয়াৰ প্ৰচণ্ড গতিত পানী বাগৰা দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে। বিক্ৰম বান্ধৰ 2 নম্বৰ গেটেৰে 2000 নিযুত ঘনমিটাৰ ভয়ামলৈ পানী নামি অহা বুলি জানিব পৰা গৈছে। 2000 নিযুত ঘনমিটাৰ গতিবেগেৰে নামিছে পানী। ইয়াৰ প্ৰচণ্ড গতিত পানী ভয়ামলৈ বাগৰি অহা দেখিবলৈ পোৱা গৈছে। কেমেৰাত এই ভয়ংকৰ দৃশ্য বন্দী হৈ পৰিছে। 60খনতকৈ অধিক গাঁও ইতিমধ্যে প্লাবিত হৈ পৰিছে। পুনৰ লখিমপুৰ বিহপুৰীয়াকে ধৰি কেইবাটাও প্ৰান্তত ভয়ংকৰ বানৰ আশংকা প্ৰকাশ কৰা হৈছে আৰু ইয়াৰ প্ৰকৃতিৰ বিভীষিকাৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে। এফালে স্লুইচ গেট খুলি দিয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আৰু আনফালে নেৰানেপেৰা বৰষুণৰ পাছতে ইয়াৰ পাহাৰৰ পৰা ঢল নামি আহিছে শিলচৰত। কেতবোৰ ভয়ংকৰ দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে। 11 বজাত ইতিমধ্যেই আন এখন স্লুইচ গেট খুলি দিয়া হৈছে। ৰঙা নদী বান্ধৰ 4 নম্বৰ গেট খুলি দিয়াৰ খবৰ লাভ কৰা হৈছে। ইয়াৰ পাছতেই লোকসকলক সুৰক্ষিত স্থানলৈ যাবলৈ আহ্বান জনোৱা হৈছে, কিন্তু যিকোনো মুহূৰ্তত ভয়ংকৰ বানৰ সন্মুখীন হ'ব পাৰে একাংশ লোক। নৈপৰীয়া লোক বানৰ সন্মুখীন হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে, কিন্তু মুহূৰ্ততে নৈৰ জলপৃষ্ঠ বৃদ্ধি হৈছে। এফালে নেৰানেপেৰা বৰষুণ আৰু আনফালে যিহেতু ইখনৰ পাছত আনখনকৈ স্লুইচ গেট খুলি দিয়া হৈছে, মুহূৰ্ততে নৈৰ জলপৃষ্ঠ ভয়ংকৰভাৱে বৃদ্ধি হৈছে আৰু নৈসমূহ উফন্দি উঠাৰ পাছতে এলাৰ্ট জাৰি কৰা হৈছে। নৈ দাঁতি কাষৰীয় যিসমূহ অঞ্চল আছে সেই অঞ্চলবাসীলৈ এলাৰ্ট জাৰি কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা, কিয়নো 2000 নিযুত ঘনমিটাৰ গতিবেগেৰে ভৈয়ামলৈ পানী বাগৰি আহিছে। জানিব পৰা মতে বিক্ৰম বান্ধৰ 2 নম্বৰ গেটেৰে 2000 নিযুত ঘনমিটাৰ পানী আহিছে আৰু ইয়াৰ পাছতে সতৰ্কতা অৱলম্বনৰ বাবে পৰামৰ্শ আগবঢ়োৱা হৈছে। লখিমপুৰ বিহপুৰীয়াকে ধৰি কেইবাটাও প্ৰান্তত ভয়ংকৰ বানৰ আশংকা প্ৰকাশ কৰা হৈছে। জানিব পৰা মতে প্ৰতি ছেকেণ্ডত 296.96 ঘনমিটাৰ পানী আহিছে বিক্ৰমেৰে। আৰু ইতিমধ্যে আমি জনাইছোঁ যিহেতু খান্দং জলবিদ্যুৎ প্ৰকল্পৰ আটাইকেইখন স্লুইচ গেট মুকলি কৰি দিয়া হৈছে আৰু ইয়াৰ পাছতে লোকসকল আতংকিত হৈ পৰিছে। যিকোনো মুহূৰ্তত ভয়ংকৰ বানৰ আশংকা প্ৰকাশ কৰা হৈছে, কিয়নো ইটোৰ পাছত আনটো নদী বান্ধে স্লুইচ গেট ৰিজাৰ্ভাৰৰ গেটসমূহ ইতিমধ্যে খুলি দিছে আৰু বহু অঞ্চল প্লাবিত হৈ পৰিছে। এফালে নেৰানেপেৰা বৰষুণ আৰু নেৰানেপেৰা বৰষুণৰ পাছতে ইখনৰ পাছত আনখন স্লুইচ গেট খুলি দিয়া হৈছে। প্ৰচণ্ড গতিত ভয়ামলৈ পানী বাগৰাৰ দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে আৰু যাৰ বাবে লোকসকল আতংকত ভুগিছে।
উজনি পৰা নামনি লৈয়া প্ৰকৃতি বিভীষিকা দেখিবলৈ পোৱা গৈছে। নেৰা নেপেৰা বৰষুণৰ পাছতেই বিভিন্ন স্থানত ভূমিস্খলন আৰু ইখনৰ পাছত আনখন এবাৰ সুইচ গেট খুলি দিয়াৰ দৃশ্যাংশ আমি আপোনালোকৰ আগত দাঙি ধৰিছোঁ। খান্দাং জলবিদ্যুৎ প্রকল্পই গেট খুলি দিয়ার পাছতে হুড়াহুড়ে পানি সুমাইছে কেবাখনো গাঁও। ইতিমধ্যে কেবাখনো গাঁও বিস্তীর্ণ অঞ্চল প্লাবিত হয়ে পড়েছে। নেরানেপেরা বরষুণের বাবে খুলি দিয়া হয়েছে সুইচ গেট সমূহ, আর এবার রঙা নদীর বান্ধু খুলি দিয়া হয়েছে। ভাঙি যাওয়া মথাউরিয়ে সুমাইছে কপিলির পানি, কপিলির জলস্তর বৃদ্ধি হয়েছে আর যার বাবে দাঁতি কাষরে অঞ্চল সমূহ ভয়ঙ্করভাবে প্লাবিত হয়ে পড়েছে। কামপুরত ভয়াবহ হওয়ার দিকে বান পরিস্থিতি, নৈপরিয়া অঞ্চলের লোকলে জারি করা হয়েছে এলার্ট। কামপুর আর পশ্চিম কার্বি আংলং পথরের উপরে হুড়াহুড়ে পানি বাগরার খবর আমি আপনাদের দিছো। আর এবার আপনাদের দেখিছে সুইচ গেটর পানি এড়ি দিয়া হয়েছে, এইখানের পাছত আনখন সুইচ গেটর পানি এড়ি দিয়া হয়েছে। নেরানেপেরা বরষুণের পাছতেই সুইচ গেটর পানি সমূহ এড়ি দিয়া হয়েছে আর 11 বজাত খুলি দিয়া হয়েছে রঙা নদীর বাঁধ। 4 নম্বর গেট রঙা নদী খুলি দিয়া হয়েছে। 200 নিযুত ঘনমিটার গতিবেগেরে ভয়ামলৈ পানি নামি আহিছে। দিক্রং বান্ধর 2 নম্বর গেটেরে 2000 নিযুত ঘনমিটার পানি নামি আহিছে ভয়ামলৈ। ইয়ার পছতে বিহপুরিয়া লক্ষিমপুরকে ধরে কেবাটাও প্রান্ত ভয়ঙ্কর বানর আশঙ্কা প্রকাশ করা হয়েছে আর লোকসল সাবধান বাণী দিয়া হয়েছে প্রশাসনের তরফরপরা।